Good morning all of you. Hello everyone. BC Mathematics or অন্যটা ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো মই আদিবজৰি হৈকে সো আজি এই ভিডিওটোত BSc 5th সেমিস্টাৰ লিনিয়াৰ এলজেব্ৰা পেপাৰখনৰ অন্য এটা টপিক ডিসকাস কৰিম আৰু এই টপিকটো বহুত ইম্পৰ্টেন্ট হয় বহুত কেজন ষ্টুডেন্টৰ এই টপিকটোৰ ওপৰত ডাউট আছে সো সেই ডাউটবোৰ মই ক্লিয়াৰ কৰি দিবলৈ চাম আৰু লগতে কেটামান প্ৰবলেম লম সেই টপিকটোৰ ওপৰত যাৰ জৰিয়তে সেই টপিকটো তোমালোকে ভালকে বুজি পাবা আৰু ইয়াৰ যেটো ডিপ কনসেপ্ট আছে সেই কনসেপ্টৰ লগত তোমালোকে মুখামুখি হ'বা সো আজি এই টপিকটো হৈছে কোঅৰ্ডিনেট ট্ৰান্সফৰ্মেশন সো কোঅৰ্ডিনেট বুলি ক'লে কি বুজা যায় কোঅৰ্ডিনেট ট্ৰান্সফৰ্মেশন বা কোঅৰ্ডিনেট বুলি ক'লে কি বুজা যায় লিনিয়াৰ এলজেব্ৰা the meaning of coordinate in linear algebra ঠিক আছে ইন জেনাৰেল তোমালোকে কোঅৰ্ডিনেট বুলি ক'লে তোমালোকে বুজি পায় যে কোঅৰ্ডিনেট বুলি কোৱাৰ লগে লগে এটা পইণ্টৰ কোঅৰ্ডিনেট বুলি কোৱাৰ লগে লগে তোমালোকে কি হয় তোমালোকে যেটো স্থানাংক জ্যামিতি কোঅৰ্ডিনেট জ্যামিতি সেই সম্পৰ্কে তোমালোকে ইয়াৰ লগত অৱগত সো আজি আমি পঢ়িম কোঅৰ্ডিনেট ইন লিনিয়াৰ এলজেব্ৰা সো কোঅৰ্ডিনেট বুলি কোৱাৰ লগে লগে লিনিয়াৰ এলজেব্ৰাত কি বুজা যায় সো সেই সম্পৰ্কে আলোচনা কৰিম সো তোমালোকে ফাৰ্স্ট ডেফিনেশনটো মন কৰা তাৰ পিছত মই কোঅৰ্ডিনেট কি হয় সেই ডেফিনেশনটো জৰিয়তে তোমালোকক ভালদৰে বুজাই দিম ঠিক আছে তো কোঅৰ্ডিনেট কি হয় তোমালোকে ফাৰ্স্ট ডেফিনেশন লুক এট দ্য ডেফিনেশন সো মই নোটস ব্লক প্ৰিপেয়াৰ কৰিছো তোমালোকৰ সিলেবাস অনুযায়ী যিখন বুক দিয়া আছে লিনিয়াৰ এলজেব্ৰা এণ্ড ইটস এপ্লিকেশন by David Chile তো তাৰ পৰাই প্ৰিপেয়াৰ কৰিছো জাস্ট তাৰ পৰাই তোমালোকক নোট ডাউন কৰি পেলাই এই নোটছ খিনি তোমালোকক দি দিছো তোমালোকে ভিডিওটো পজ কৰি পেলাই বা স্ক্ৰিনশ্বট লৈ পেলাই ভিডিও নোট ডাউন কৰি যাবা মই যিবিলাক ইম্পৰ্টেন্ট নোট কালেক্ট কৰিছো তাৰ পৰা আৰু বা কিতাপখনৰ পৰা তোমালোকে নোট ডাউন কৰি ল'ব পাৰা খালি তোমালোকে কনসেপ্টটো ভালকে ক্লিয়াৰ কৰাটো বেছি গুৰুত্ব দিবা আৰু যদি কনসেপ্টটো ভালকে ক্লিয়াৰ হয় তেতিয়া তোমালোকে এক্সামত অহা প্ৰবলেমবোৰ সলভ কৰিব পাৰিবা আৰু লগতে সদায় মই এটা কথা কওঁ যে ম্যাথছ পঢ়িবলৈ হলে ম্যাথছৰ বস্তুবোৰ প্ৰত্যেকটো বস্তুই নতুন নতুন লাগিব এতিয়া তোমালোকে ডিগ্ৰীত যিবোৰ বস্তু পঢ়িবা সব প্ৰত্যেকটো বস্তু নতুন তোমালোকৰ কাৰণে আৰু লগতে সেইবোৰ টপিক অলপ দেখাত যদিও অলপ ক্ৰিটিক্যাল যেন লাগে তোমালোকে পজিটিভ হৈ থাকিবা সদায় পজিটিভ হৈ পেলাই বস্তুবোৰ লাৰ্ন কৰিবলৈ ভয় নাখাবা পজিটিভ হৈ পেলাই লাৰ্ন কৰিবলৈ শিকিবা ঠিক আছে অকমান হাৰ্ড ওয়াৰ্ক কৰিবই লাগিব তেতিয়াহে সাকসেস পাবা সো কোঅৰ্ডিনেট definition the definition so coordinate বুলি ক'লে কি বুজাস so definition to লোৱা suppose b equal to b1 b2 so b is a set of collection of vectors b1 b2 ... up to bn is a basis or is it to basis hoy basis car hoy basis of the vector space basis 4 bili likha 4 vector space vs bili likhiso that means what vector space kotha koa hoise so b is the basis for the vector space capital V and x is any vector x is any vector in v bili dia ase to x is in v bili dia ase that means what x is any vector in v the coordinate of x the coordinate of x relative to the basis b b1 b2 ... bn are the weights c1 c2 ... cn such that this vector x is in V can be expressed as linear combination of this
what linear combination with these scalars and with the vectors is in B. That means what? The x can be expressed as linear combination of the vectors b1 b2 dot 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 bn as a scalar multiple of this scalar c1 c2 dot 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 cn. That means what? I mean can likhibo labo c1 b1 plus c2 b2 dot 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 cn bn. So definition to mon kora yate mak ki dia ase coordinate definition eta basis dia ase b basis is nothing but a set hoy tomaloke janai to b equal to b1 b2 dot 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 b1 bn is set to dia ase etu eta basis bili dia ase v capital V, that means vector space V eta basis bili dia ase. So basis hobole hole ki hobole janai tomaloke the span of these vectors must be equal to V hobole. That means any vector is in V can be expressed as linear combination of these vectors b1 b2 dot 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 bn hobo lebo. To eto hol span or meaning to. Next a vector kita b1 b2 bn egita ki hobo? That means a vector to jitu a vector kita log lagi jitu set bonise b eto ki hobo lebo linearly independent hobo lebo. Then we can say this set b is a basis for the vector space V. Eta koa ase ki eta basis dia ase b for the vector space V and jikune eta vector x kol loise v loise. Itia swa coordinate or meaning to yate likha ase kene koiso the coordinate of x relative to the basis b ki ko ase the coordinate of x a x vector to karone to x vector to karone jodi ami x vector to jikune eta vector x jodi ami v lo a x vector to karone coordinate relative to to a basis khapekhe that means a b basis to khapekhe x vector to jodi ami capital V vector space to para lo that means a x vector to karone b basis khapekhe ki hobo coordinate ki hobo x vector to coordinate kita ki hobo a scalar kita hobo c1 c2 dot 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 cn kita hobo jate e relationship to satisfy kore kono relationship satisfy kore that means x jodi ami express koribo paru keneke as a linear combination of car linear combination c1 b1 c2 b2 dot dot cn bn. That means as a linear combination of the vectors b1 b2 bn ami linear combination hisabe jodi likhibo paru with this scalars c1 c2 with this unique scalar c1 c2 cn ere jodi ami as a linear combination a x vector to jodi ami v pura lo ami jodi likhibo paru a vector kita hohare b1 b2 bn or hohare that means a basis to a vector kita hohare ami linear combination hisabe jodi ami likhibo paru tene hole a c1 c2 a particular c1 c2 cn e kita ki kom ami a x vector to karone ami ki kom a x vector to karone ami coordinate buli bolai kom. So this is all about the coordinate in linear algebra. So yate coordinate meaning to linear algebra coordinate bili kole ki bujiba je eta vector jikono eta vector lua eta vector jodi vector space opora lua he vector to eta basis khapekhe vector space to eta basis khapekhe coordinate bili kole ki bili bujiba some unique scalar c1 c2 dot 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 cn jate he x vector to ami e basis or এই স্কেলার কিটা হহারে বেসিস ভেক্টর স্কেলার কিটা হহারে আমি এই basis to vector kita as a linear combination ami dekhabo paru. That means x can be expressed as linear combination of these vectors b1 b2 bn with the unique scalars c1 c2 cn. Then we can say what these scalars c1 c2 cn are the coordinates of the vector x which is belongs to the vector space v. So this is all about the coordinate in linear algebra. Etia dotaman problem lom. So problem kitar hohare ki korim ami coordinate ami eta vector karone find out koribo hikim. Then ami change of here password ami ki hikim change of basis matrix ami change of basis to ami eta basis or eta basis lo jodi change koru change kori bela keneke matrix ami find out koribo calculate koribo paru to he tar সম্পর্কে আমি অলপ কিছু কথা হিকিম আৰু এটা প্ৰবলেম লম. সো প্ৰত্যেক টু ডেফিনিশন বা প্ৰত্যেক টু কনসেপ্ট হিকাৰ পাছতে এটা প্ৰবলেম লম এটা এক্সাম্পল লম এক্সাম্পলৰ জৰিয়তে সেই প্ৰবলেমটো আৰু ভালকে অকমান শিকিবলৈ যত্ন কৰিম. ঠিক আছে সো তোমালোকে গম পালা ফাৰ্স্ট কোঅৰ্ডিনেট কি হয়. এতিয়া আমি এটা প্ৰবলেম লম প্ৰবলেমটোৰ জৰিয়তে আমাৰ এই যিখিনি কথা আমি বুজিলো সেইখিনি আৰু অলপ ক্লিয়াৰ হৈ যাব. এতিয়া চোৱা ইয়াতে আৰু কেটামান কথা লিখা আছে if
C1 C2 dot dot Cn are B coordinates বুলি কিয় কোৱা হৈছে B coordinates কাৰ কিয় কাৰণে কোৱা হৈছে B coordinate বুলি বলে কাৰণ এই C1 C2 Cn কেটা এই B বেসিস সাপেক্ষে কোঅৰ্ডিনেট হয় B বেসিসটো সাপেক্ষে কোঅৰ্ডিনেট হয় এটো কাৰণে B coordinates বুলি কোৱা হৈছে কাৰ কোঅৰ্ডিনেট হয় এই x ভেক্টৰটো which is belongs to কি হয় ভেক্টৰ স্পেস B then the vector in Rn can be written as x be eto Rn on dise vector space to ki dia ase Rn bili dia ase that means this is nothing but ki dia ase v2 dia ase aru Rn of x then the vector in Rn equal to v that means এই x vector to কি হয় x vector to coordinate কিটা আমি কেনেকৈ লিখিম with respect to b আমি mathematically লিখো কেনেকৈ যেটো স্টেটমেন্ট এটি আমি অলৰেডি পঢ়িলো হেতুকে আমি কেনেকৈ লিখিম that means x vector to কাৰণে coordinate b বেসিস সাপেক্ষে আমি কেনেকৈ লিখিম x এনেকৈ লিখিম suffix b লিখিম that means b এটো পঢ়িম কেনেকৈ চোৱা b বেসিস সাপেক্ষে x ভেক্টৰ টু কোঅৰ্ডিনেট কিটা কি c1 আমি পঢ়িছিলো c2 ডট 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 cn সো এনেকৈ আমি লিখো আৰু লিখাৰ নিয়ম এটো হ'ব সো এতিয়া আমি এটা প্ৰবলেম লও প্ৰবলেমটোৰ জৰিয়তে আমি কোঅৰ্ডিনেট কি হয় শিকিবলৈ যত্ন কৰিম সো কোৱেশ্চন let b1 equal to দিয়া আছে 2 1 আৰু b2 দিয়া আছে -1 1 আৰু x দিয়া আছে তো সিম্পল প্ৰবলেম একিটা বুজি পাবাই x = 4 5 দিয়া আছে তো x = 4 5 means কি কোৰ পৰা লৈছে r2 পৰা লৈছে that means এটো understood r2 পৰা লোৱা হৈছে তো x belongs to x is a vector from the vector space r2 ঠিক আছে তো r2 পৰা লোৱা হৈছে so x = that means vector space বুলি কোৱা নাই মই ধৰা r2 পৰা লৈছে বুলি ধৰা আছে x belongs to r4 5 br বুলি কোৱা লগে কি বুজিবা x belongs to r2 হ'ব না কাৰণ টু টপল ভেক্টৰ আহি আছে ন সো মিনিং টু হল এটো ঠিক আছে তে দেন কি দি আছে n কি বুলি দিয়া আছে b equal to b1 b2 that means basis to dia ase b1 equal to b1 b2 then find the coordinates then find the coordinates amak coordinates find out koribo dise find the coordinates vector so coordinate vector that means coordinate vector means ki আমি already অলপ আগতে দেখাই দিলো যে x vector ৰ কাৰণে coordinate b basis কাপাকে কেনেকৈ লিখিলো box of x suffix b বুলি লিখো ঠিক আছে of x relative to the basis basis কোনটো basis কাপাকে উলিয়াব দিছে b অৰ্থাৎ আমি কি কৰিব লাগে আমাক দিয়া আছে এই basis টো দিয়া আছে that means b1 basis টো দিয়া আছে b1 b2 আৰু b1 b2 দুটা দিয়া আছে 2 1 আৰু ক্ৰমে -1 1 দিয়া আছে আৰু x টো কি দিয়া আছে 4 5 বুলি দিয়া আছে x এটা টুটেবল ভেক্টৰ from r2 দিয়া আছে এটা সোয়া আমাক কি ফাইন্ড আউট কৰিব দিছে মন কৰা then find the coordinates vector that means আমাক x relative to the we need to find the coordinate of x relative to b পঢ়িম কেনেকৈ coordinate of x তো coordinate vector বুলি কোৱা লগে লগে এটো x box of x suffix b ইয়া পঢ়িম কেনেকৈ coordinate of x relative to the basis b আমাক ফাইন্ড আউট কৰিব দিছে হেতু কাৰণে লিখা আছে coordinate vector box of x suffix b of x relative to the basis b that means ami ya coordinate kita uliab lage so that means what ami ki find out koribo lage to find what to find coordinate of x relative to b that means what we need to find some unique scalar c1 and c2 এই c1 c2 দুটা উলাব লাগে এতিয়া আমি কেনেদৰে ফাইন্ড আউট কৰিম অলৰেডি ডেফিনিশন টো পঢ়িছো the coordinate of any vector x from a vector space b
is nothing but the scalars, the unique scalars C1. So unique scalars will go over, weights will go over, the unique weights C1, C2, Cn. Jigita Hohare, Ami a basis vector gitak linear combination hisabe dekhabo paru. So linear combination hisabe dekhabo paru. Ekharo he C1, C2, C1, C2, Cn gitai hobo a x vector tor karone with respect to the basis B ki hobo coordinates hobo. To সেই ডেফিনেশনটো ইউজ কৰি বলে আমি ইয়াত এটো সলভ কৰিম ঠিক আছে তো আই হোপ তোমালোকে বুজি পাইছা এটা লুক এট দা সলিউশন সলিউশনটো মন কৰা the b coordinates C1 C2 হবো হয়নে নহয় ইয়াত C1 C2 এ হবো যদি x এই কাৰণ ইয়াত টু ডাবল ভেক্টৰ আছে গতিকে আমি C1 C2 Cn অথা কিমান লম C1 C2 লম অকল of x satisfy তো তেতি সোয়া হেকিটা কেতিয়া পাম যদি হে x ৰ কাৰণে কোঅৰ্ডিনেট C1 C2 কেতিয়া পাম with respect to the basis B আমি কেতিয়া পাম যদি হে x that means C1 C2 এ কোনটো ৰিলেশনশিপ satisfy কৰিব x equal to C1 B1 C2 B2 a relationship to satisfy korba that means x can be expressed as a linear combination of the vectors B1 and B2 with the scalar C1 and C2 to etu hobo a relationship to satisfy kor titia ami ei final coordinate kita x vector ro karone b basis khapekhe ami C1 C2 ta ki boli kobo parim coordinates boli kobo parim so iyate x ki dia ase mak x vector ro dia ase we have given x as 4 5 aru b1 ki dia ase amak c1 to likhisu ami c1 c2 final koribo lage amak c1 dia ase 2 1 aru c2 dia ase c2 9 sorry c2 final koribo lage b2 dia ase amak -1 and 1 eta ami ki korim just component wise addition then ami matrix duta matrix equal hobole hole jetu condition satisfy koribo lage he condition to ami satisfy koribole finally c1 c2 ami final korim yapar ki likhim 2c1 minus c2 then c1 plus c2 so duta matrix etuta so duta column matrix hoy equal ketia hobo jetia each component will be equal therefore from here we can write what kira likhibo paru we can write 2c1 minus c2 equal to 4 aru c1 plus c2 equal to 5 so ইয়াৰ পৰা তোমালোকে এই দুটা ইকুৱেচন সলভ কৰি চাবা সলভ কৰিলে কি পাবা c1 equal to কি পাবা মই জাস্ট ভ্যালু কিটা লিখি দিছো মই ক্যালকুলেট কৰিছো তো 3 আৰু পাইছিলো c2 পাইছিলো 2 পাইছিলো ঠিক আছে c1 c2 কি পাইছো মই c1 equal to 3 c2 equal to 2 এই দুটা তো সিম্পল লিনিয়াৰ ইকুৱেচন হয় with two terms so two variables c1 and c2 so তোমালোকে এই দুটা যদি সলভ কৰা c1 equal to baba 3 c2 equal to 2 therefore ami yapar ki palo the coordinate vector of x relative to the basis b the coordinate of x relative to the basis b ki palo c1 c2 which is equal to kiman palo 3 aru 2 so in this way you can find the coordinate of a vector relative to a basis হবো সো এটো এটা সিম্পল প্ৰবলেমৰ জৰিয়তে তোমালোকক মই কোঅৰ্ডিনেট কি হয় বুজাই দিলো আৰু কোঅৰ্ডিনেট সম্পৰ্কে এটা তোমালোকে তুলমুল ধাৰণা পালা এতিয়া সোৱা কোঅৰ্ডিনেটৰ লগত জড়িত আৰু কিছুমান আমি টপিক এতিয়া শিকিম সো আমি বেসিসটো এটা বেসিস ইয়াত এটা বেসিস দিয়া আছিল ঠিক আছে এতিয়া আমি যদি দুটা বেসিস সাপেক্ষে আমাক যদি চেঞ্জ অফ বেসিস কোড ম্যাট্ৰিক্স যদি আমাক উলাবলৈ দিয়ে এটা বেসিস অফ এটা বেসিস লৈ চেঞ্জ কৰোতে যদি আমি বেসিসটো যদি আমি চেঞ্জ কৰো তেতিয়া হলে আমি ম্যাট্ৰিক্স এটা নতুন ম্যাট্ৰিক্স ফৰ্ম কৰিব আৰু সেই ফৰ্ম কৰা ম্যাট্ৰিক্স যদি আমি ফাইন্ড আউট কৰিব লাগে কেনেকৈ ফাইন্ড আউট কৰিম সো হোৱাট উইল বি দা এলগৰিথম ফৰ দিস সো এলগৰিথমটো আমি কি কৰিম লাৰ্ন কৰিম আৰু তাৰ পিছত এটা প্ৰবলেম লম আৰু প্ৰবলেমটোৰ জৰিয়তে আমি বুজিম যে এই এলগৰিথমটো একচুয়ালি কি দি আছে ঠিক আছে এতিয়া সোৱা এলগৰিথমটো চেঞ্জ এতিয়া নেক্সট আমি পঢ়িম এখিনি বহুত ইম্পৰ্টেন্ট টপিক পঢ়াই আছো এইকিটা টপিকৰ জৰিয়তে তোমালোকে
ইজিলি তোমালোকে চেঞ্জ অফ বেসিক্স মেট্ৰিক্স ফাইন্ড আউট কৰিব পাৰিবা বা যিকোনো এটা ভেক্টৰৰ কাৰণে ভেক্টৰ স্পেচত দিয়া থকা এটা ভেক্টৰৰ কাৰণে তোমালোকে কোঅৰ্ডিনেট ফাইন্ড আউট কৰিব পাৰা যদি এক্সামত এনেকুৱা টাইপৰ কোৱেশ্চন দিয়ে সলভ কৰিব পাৰিবা সো ফাইন্ড algorithm so algorithm eta amar manu hikam algorithm to find change of coordinate matrix change of coordinate matrix change of coordinate matrix eta change of coordinate matrix boli ki diye kyo di ase coordinate change kitia koribo jetia basis kita change koribo hoy na noy eta coordinate ami ki koru eta vector karone eta particular vector karone eta vector space opora jodi lo eta particular vector he vector to karone ki hoy coordinate eta so he vector to karone eta particular basis or karone eta particular basis khapakhe coordinate jikita pao beleg eta basis khapakhe ako ki hobo differ koribo ঠিক আছে বেলেগ এটা বেসিস যদি লৈ লও আকো সেই কোঅৰ্ডিনেট খিনি ডিফাৰ কৰিব হেতু কাৰণে ইয়াত দিয়া আছে এলগৰিথম টু ফাইন্ড দা চেঞ্জ অফ কোঅৰ্ডিনেট মেট্ৰিক্স দ্যাট মিন্স হোৱাট এলগৰিথম এটা পঢ়িম আমি কেনেকৈ আমি চেঞ্জ অফ কোঅৰ্ডিনেট মেট্ৰিক্স ফাইন্ড আউট কৰিম দ্যাট মিন্স কোঅৰ্ডিনেট কেতিয়া চেঞ্জ হ'ব যেতিয়া বেসিস টু চেঞ্জ হ'ব দ্যাট মিন্স হোৱাট আলটিমেটলি আমি কি পঢ়িব গৈ আছো যে বেসিস টু চেঞ্জ হলে মেট্ৰিক্স টু কেনেদৰে প্ৰথমতে যেটো ইনিশিয়াল মেট্ৰিক্স আছিল হেতু মেট্ৰিক্সৰ পৰা বেলেগ এটা মেছেজ হলে that means so eta matrix প্ৰথমতে ইনিশিয়ালি এটা পাৰ্টিকুলাৰ বেসিস খাপেকে যেটো মেট্ৰিক্স আছিল আৰু এটা সেই বেসিস টুৰ পৰা অন্য এটা বেসিস হলে যদি আমি কনভাৰ্ট কৰি দিও চেঞ্জ কৰি দিও তেতিয়া মেট্ৰিক্স টু কেনেদৰে চেঞ্জ হ'ব আৰু সেই চেঞ্জ অফ কোঅৰ্ডিনেট আমি কি কৰিম মেট্ৰিক্স টু আমি ফাইন্ড আউট কৰিম আৰু that means what মই এই কথাখিনি মিনিংটো আকৈবা কৈ দিছো তো বেসিস টু চেঞ্জ হোৱা মানে কোঅৰ্ডিনেটটো চেঞ্জ হ'ব that means এটা পার্টিকুলার কোঅর্ডিনেট সাপেক্ষে এটা প্রথমে ইনিশিয়ালি যেটো ম্যাট্রিক্স আছিল সো বেসিস টু চেঞ্জ কৰাৰ লগে লগে কোঅৰ্ডিনেট কিটা চেঞ্জ হৈ যাব আৰু কোঅৰ্ডিনেট কিটা চেঞ্জ হোৱাৰ লগে লগে ম্যাট্ৰিক্স টু সেই ট্ৰান্সফর্ম ম্যাট্ৰিক্স টু কেনেকুৱা ধৰণৰ হ'ব হেতু আমি লাৰ্ন কৰিম দ্যাট মিন্স আমি ট্ৰানজিশন ম্যাট্ৰিক্স ফৰ বিষয়ে পঢ়িবলৈ গৈ আছো তো মিনিং খিনি হেতুৱে তো ঠিক আছে সো ইফ তোমালোকে লিখি লোৱা এলগৰিথম if b equal to b1 b2 dot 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 bk and c equal to c1 c2 dot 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 it n di dia ঠিক আছে n di dia cn bar are two bases of vector space v so ইয়াত বেসিস বিলি কোৱা নাই কিয় কাৰণে দুটা বেসিসৰ কথা কোৱা লগে প্লুৰাল নম্বৰ বেসিস টু বেসিস বিলি কয় ঠিক আছে তো if b and c are two bases of the vector space v then এটা সো এটা নোটেশন তোমালোকে মন কৰিবা pre form b to c that means আমি basis to b পৰা যদি c লৈ চেঞ্জ কৰো তো basis to b পৰা c লৈ যদি চেঞ্জ কৰো তো এই ম্যাট্ৰিক্স টু কেনেকুৱা ধৰণৰ হ'ব ইয়া ম্যাট্ৰিক্স টু কেনেকুৱা টাইপৰ এলিমেন্ট থাকিব that means b পৰা c লৈ যদি basis to চেঞ্জ কৰি পেলাই আমি ম্যাট্ৰিক্স টু লিখো কেনেকুৱা ধৰণৰ হ'ব ইয়াত এলিমেন্ট বিলাক কেনেকুৱা ধৰণে থাকিব so then ইয়াত ইকুৱেল টু কি সোৱা b1 b to c নোটেশন তো চাবা b to c গটিকে b পৰা যদি c লৈ চেঞ্জ কৰি আলটিমেটলি জিবিলাক ইয়াত কলম থাকিব c খাপেক্ষে থাকিব হয় না নহয় c বেসিস টু খাপেক্ষে থাকিব সো b1 suffix c b2 suffix c dot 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 bn suffix c সো এখিনি কথা গুটেখিনি কথা মিনিং টু ভালকে বুজি পাবা যেতিয়া এটা প্ৰবলেম লম so এতিয়াও মই অলপ বুজাবলৈ ট্রাই কৰিম so then p from b to c is written as the columns as a columns b1 that means the b1 এনেকে লিখাৰ মিনিং টু কি মই অলৰেডি কৈছিলো যে এই b ভেক্টৰ টু এই c বেসিস সাপেক্ষে কোঅৰ্ডিনেট এটো মিনিং হৈ আছে যে b ভেক্টৰ টু এই b1 ভেক্টৰ টু এটো কি বুজাই আছে b1 c টোৱে কি বুজাই আছে b1 ভেক্টৰ টু
এই b1 ভেক্টৰটো ঠিক আছে এই b থকা ক্যাপিটেল b থকা b1 ভেক্টৰটো এই c বেসিস সাপেক্ষে যিকিটা কোঅৰ্ডিনেট হ'ব এজ এ কলম আমি লিখিম মিনিং টু হল এটো সে b to c বুলি কোৱা লগে কি বুজিবা যে c বেসিস সাপেক্ষে আমি কি কৰিছো চেঞ্জ কৰিছো b বেসিসটো কৰ পৰা b পৰা c লৈ ন তো আলটিমেটলি যেটো ম্যাট্ৰিক্স ট্ৰান্সফৰ্ম হ'ব সেই ট্ৰান্সফৰ্মটো আমি লিখিব লাগে বেসিসটো চেঞ্জ হয় সো আমি ইয়াত কি কলমত ইয়াত p ম্যাট্ৰিক্সটোত এই b to c ম্যাট্ৰিক্স p from b to c যেটো ম্যাট্ৰিক্স হয় ট্ৰানজিশন ম্যাট্ৰিক্স হয় while changing the basis from b to c তাত কি এলিমেন্ট থাকিব এই b1 c b2 c bn c টাইপৰ এলিমেন্ট বিলাক থাকিব আৰু এই b1 c b2 c bn c কি হয় সো মই কৈ দিছিলো অলপ আগতে বেসিসৰ ডেফিনিশনত কৈছিলো যে এইটোৱে কি বুজায় b1 c এনেকে সাফিক্স লিখা মিন্স তোমালোকে বুজিব লাগিব যে the coordinates of b1 with respect to basis c so this means what b1 suffix c means কি হয় যে coordinate of b1 with respect to the basis c অর্থাৎ b1 ভেক্টৰটোৰ coordinates হয় c basis সাপেক্ষে আকৌ b2c means কি হয় b2 ভেক্টৰটোৰ coordinates কেটা ইয়াত কলম হিচাপত লিখিম with respect to the basis c and likewise bn ভেক্টৰটোৰ basis coordinates কেটা লিখিম with relative to the basis c so এটো হল মিনিং টু আমি কৈ দিছো ঠিক আছে is the change of এয়া কি কোৱা হয় is the change of transition matrix বুলি ক'ব পাৰা বা is the আৰু কি ক'ব পাৰা is the change of coordinate matrix from b to c আৰু ইয়াক কি কোৱা হয় p from b to c কি কোৱা হয় change of coordinate matrix from b to c যদি c to b থাকে তো ইয়াৰ স্ট্ৰাকচাৰটো বদলি যাব সো কেনেকৈ বদলিব মই দেখাই দিম তোমালোকক এতিয়া চোৱা আমি এই p from b to c that means change of coordinate matrix from b to c calculate কৰা যেটো algorithm হয় এই algorithmটো step by step আমি শিকিম ঠিক আছে চোৱা to find p from b to c we need to write bk bar to bk bar means where k runs from 1 2 dot n bk bar means a b1 b2 up to bn loge so as a one vector likhise where k to ami run korim 1 to n যেতিয়া যদি 1 put koru b1 pam 2 put koru b2 pam n put korle bn pam so in simple notation likhise bk bar write bk bar il likhim as linear combination of of c1 c2 dot cn bar that is so meaning to কি হল যে আমি আলটিমেটলি কৰিলো কি যে bk bar to linear combination of c1 c2 cn বুলি বলা কিয় লিখিলো যেহেতু b1 b2 bn একিটা so b1 suffix c b2 suffix c bn suffix c কি বুজাই আছে b1 ভেক্টৰটোৰ coordinate with respect to the basis c b2 vector to coordinate with respect to the basis c আৰু bn vector to coordinate with respect to the basis c বুজাই আছে যেহেতু coordinate represent কৰি আছে গতিকে ইয়াক linear combination of c1 c2 cn হিচাপে লিখিব পাৰিব লাগিব b1 b2 bn বিলাকক তেতিয়া আমি যেটো coordinator যেটো আমি ডেফিনিশন পঢ়িছিলো হেতু ফুলফিল হ'ব ঠিক আছে so that is what this means that এটো কি মিন কৰে that is তো linear combination হিসাবে লিখিব পাৰা means কি that is we need to solve
মই অলপ ভিডিওটো লেংথটো বাঢ়িব পাৰে বা তোমালোকে কেয়াৰফুলি এখিনি অবজাৰ্ভ কৰিব বাট দ্যাট উই নিড টু সলভ দ্য ভেক্টৰ ইকুৱেশ্যন লিখিব পৰা মানে কি মিনিংটো হয় যে আমি bk কিটা লিনিয়াৰ কম্বিনেশ্যন এটু p আমি ট্ৰানজিশন ম্যাট্ৰিক্স দ্যাট মিন্স চেঞ্জ অফ বেসিস চেঞ্জ অফ কোঅৰ্ডিনেট ম্যাট্ৰিক্স p from b to c আমি ফাইন্ড আউট কৰিবলৈ কাৰণে কি কৰিব লাগিব আমি ম্যাট্ৰিক্সটো এনেদৰে লিখিব পাৰিব লাগিব দ্যাট মিন্স b1 suffix c b2 suffix c bn suffix c তো এনেকৈ লিখিব পৰা মিন্স কি যে প্ৰত্যেকটো bk দ্যাট মিন্স b1 b2 bn প্ৰত্যেকটো bn ক এজ এ লিনিয়াৰ কম্বিনেশ্যন অফ c1 c2 cn হিচাপে লিখিব পাৰিব লাগিব কিয় কাৰণে কাৰণ b1 b2 bn with respect to the basis c আমি কি হয় এটা আমি জানো যে কোঅৰ্ডিনেট হয় b1 suffix c means এটো এটা কোঅৰ্ডিনেট ৰিপ্ৰেজেন্ট কৰিছে b1 ভেক্টৰ টু b2 suffix c b2 ভেক্টৰ টু কোঅৰ্ডিনেট ৰিপ্ৰেজেন্ট কৰিছে লাইকৱাইজ bn suffix c এই ভেক্টৰটো কোঅৰ্ডিনেট ৰিপ্ৰেজেন্ট কৰিছে bn vector to with respect to the basis c গটিকে আমি as a linear combination of c1 c2 cn আমি represent কৰিব পাৰিব লাগিব so that means what linear combination হিচাপে যদি দেখাব পাৰো সেই কথাটো কি মিন কৰে that means we need to solve the equation vector equation বুলি দিয়া we need to solve the vector equation the vector equation প্ৰত্যেকটো কথাৰ মিনিং থাকে কিছুমান পাৰ্টিকুলাৰ মিনিং সো এইবিলাক নোট ডাউন কৰিব চাবা তোমালোকে the vector equation কি হয় কোনটো vector equation that means bk means what bk ওই প্ৰত্যেকটো b1 b2 b3 bn ৰ কথা কোৱা আছে bk তো ইন জেনাৰেল bk নোটেশনত লিখিছো so bk can be linear expressed as a linear combination of x1 c1 bar x2 c2 bar xn cn bar আৰু লিনিয়াৰ কম্বিনেশ্যন হিচাপে লিখিব পৰা মিন্স এটো লিনিয়াৰ কম্বিনেশ্যন হিচাপে লিখিলো bk x1 c1 bar plus x2 c2 bar xn cn bar that means what আমি এই ভেক্টৰ ইকুৱেশ্যনটো আমি সলভ কৰিব পাৰিব লাগিব that means এই ইকুৱেশ্যনটোৰ কাৰণে সলভ কৰিব পৰা মিন্স কি এই ইকুৱেশ্যনটোৰ কাৰণে সলিউশন এক্সিষ্ট কৰিব লাগিব ঠিক আছে এতিয়া চোৱা টু সলভ দিস ইকুৱেশ্যন চোৱা এটো টু সলভ দিস ইকুৱেশ্যন এটো কেনেকৈ সলভ কৰিম solve কৰিব means কি solve কৰা means to solve this equation সোয়া এটা কথা বুজি লোৱা যে এই ইকুৱেশ্যনটো যদি এনেকৈ লিখিলো এটা সলভ কৰিব পৰা means সোয়া আমি a to find out কৰিবলৈ p from b to c a to find out কৰিবলৈ আমি অলৰেডি ইয়াৰ নোটেশনটো লিখিছিলো কি p from b to c নোটেশনটো কি লিখিছিলো ইয়াৰ ভিতৰত কি থাকিব a b1 কোঅৰ্ডিনেট বিলাক থাকিব b1 ৰ কোঅৰ্ডিনেট বিলাক থাকিব with respect to the basis c b2 coordinate হিসাবে coordinate থাকিব with respect to basis c bn nor coordinate থাকিব with respect to basis c that means as a column হিসাবে লিখিম এতিয়া সো এই কোঅৰ্ডিনেট বিলাক আমি ফাইন্ড আউট কৰিব লাগিব that means প্ৰত্যেকটো বেসিস ভেক্টৰৰ কাৰণে কোঅৰ্ডিনেট বিলাক ফাইন্ড আউট কৰিব লাগিব with respect to the basis c so find out কৰিব পৰা means কি এই ইকুৱেশ্যনটো কাৰণ that means bk আমি প্ৰত্যেকটো bk means কি প্ৰত্যেকটো b1 প্ৰত্যেকটো bk means for value of k 1 2 and আমি কি পাম b1 b2 bn আমি কিটা পাম গটিকে প্ৰত্যেকটো b1 b2 bn ক আমি এজ এ লিনিয়াৰ কম্বিনেশ্যন হিচাপে আমি দেখাব পাৰিব লাগিব x1 c1 c2 cn এই কিটা লগত লিনিয়াৰ কম্বিনেশ্যন হিচাপে আমি দেখাব পাৰিব লাগিব এটা কথাটো হল লিনিয়াৰ কম্বিনেশ্যন হিচাপে দেখাব পৰা মিন্স কি আমি এই ইকুৱেশ্যনটো সলভ কৰিব পাৰিব লাগিব এতিয়া সলভ কৰিবৰ কাৰণে সো কি কৰিব লাগিব এই সেই ক্ৰাইটেৰিয়া কিটা লিখিম কেনেকৈ আমি সলভ কৰিম তাৰ ওয়েটো লিখিম আৰু লগতে চোৱা solve কৰা means কি আমি এই solve কৰা means আমি কাৰ ভ্যালু উলিয়াম c1 c2 is cn গিটাৰ ভ্যালু উলিয়াম হয়নে সো এই cn ভ্যালু গিটা উলিয়াম আৰু cn ভ্যালু গিটা কেনেকুৱা হয় এই কিটা ইউনিক ভ্যালু হ'ব লাগিব হয়নে নহয় তো ইউনিক ভ্যালু যদি উলিয়াবলৈ হয় that means ইউনিক ভ্যালু উলাবলৈ হয় that means ইউনিক সলিউশন এক্সিষ্ট কৰিব লাগিব that means ইউনিক সলিউশন যদি এক্সিষ্ট কৰিবলৈ হয় আমি কি কৰো এই সিস্টেম অফ এটা নন হোমোজেনিয়াস সিস্টেম লাইক ট্ৰিট কৰি আছে তোমালোকে যদি অবজাৰ্ভ কৰা ধৰিব পাৰিবা যে ইট লুকস লাইক what এই এনেকুৱা টাইপৰ হৈ আছে ax = b টাইপৰ হৈ আছে আৰু এই নন হোমোজেনিয়াস ইকুৱেশ্যনটোৰ যদি ইউনিক সলিউশন থাকিবলৈ হয় ফাৰ্স্ট কনসিস্টেন্সি টু চেক কৰিব লাগিব দ্যাট মিন্স আমি ইকুৱেলিয়ান ফৰ্মত নিব লাগিব ইকুৱেলিয়ান ফৰ্মত নি পেলাই ইয়াৰ অগমেন্টেড ম্যাট্ৰিক্সটো ইয়াৰ পৰা লম ইকুৱেলিয়ান ফৰ্মত নিব লাগিব ইকুৱেলিয়ান ফৰ্মত নি পেলাই rank of the augmented matrix equal to rank of a হয় নে নহয় চেক কৰিব লাগিব ঠিক আছে আৰু লগতে ইয়াৰ যদি কাৰণে যদি ইউনিক সলিউশন এক্সিষ্ট কৰিবলৈ হয় দ্যাট মিন্স
to find the unique C1 C2 Cn আমি যদি ফাইন্ড আউট কৰিব লগা হয় তেনেহলে একিলিয়ান ফৰ্মত নিয়াৰ উপৰি তাক আমি ৰ ৰিডিউস একিলিয়ান ফৰ্মত নিব লাগিব তো ৰ ৰিডিউস একিলিয়ান ফৰ্মত নিয়া বা একিলিয়ান ফৰ্মত নিয়াৰ কাৰণে মই ভিডিও বনাই ৰাখিছো তোমালোকে ভিডিওস বিলাক চালে ভালকে ধৰিব পাৰিবা তো সো মই এটা আইডিয়া এটা দি দিম ষ্টিল সো টু সলভ দিস ইকুৱেচন কি কৰিম আমি we row reduce to solve this equation we convert the augmented matrix so ইয়াৰ পৰা augmented matrix যেটো পাম augmented matrix কি পাম ইয়াৰ পৰা ইয়া augmented matrix তো কি পাম মন কৰিবা augmented matrix ইয়াৰ পৰা কি হ'ব এবা চোৱা ইয়াতে C1 C2 bar so augmented matrix ইয়াত কি হ'ব ইয়াত C1 C2 তো augmented matrix বুলি ক'লে ax = b বুলি কোৱা লগে তোমালোকে augmented matrix কি বুলি কোৱা a partition b বুলি কোৱা ইয়াতে a matrix কি আছে ইয়াত C1 C2 a Cn বিলাক আছে হয় নহয় গটিকে C1 C2 এই বিলাক কলম বিলাক আছে C1 C2 ... Cn এই কলম বিলাক আছে ঠিক আছে ইয়াতে b কিমান আছে এই b k bar আছে ঠিক আছে b k bar so b k bar যদি লিখাতকে প্ৰিসাইজলি যদি লিখো ইয়াত কি আছে b1.p2.bn আছে k ভ্যালু কিটা মই ৰান কৰাই দিছো 1 from 1 to n so এই অগমেন্টেড ম্যাট্ৰিক্সটো হল so এই অগমেন্টেড ম্যাট্ৰিক্সটো চোৱা এই অগমেন্টেড ম্যাট্ৰিক্সটো আমি কি কৰিম we convert the augmented to row reduce echelon form ত আমি কনভার্ট কৰিম আৰু row reduce কনভার্ট কৰাৰ পাছত we convert to row reduce echelon form after that so ইয়াৰ পাছত row reduce echelon ফৰ্মত কনভার্ট কৰাৰ পাছত চোৱা মন কৰিবা এই row reduce echelon ফৰ্মত কনভার্ট কৰাৰ পাছত আলটিমেটলি এই পজিশনটোত এটো আছে এটো যদি a বুলি কনসিডাৰ কৰা ম্যাট্ৰিক্সটো আৰু এটো যদি b বুলি কনসিডাৰ কৰা তেতিয়া হলে এই a ম্যাট্ৰিক্সটো কি হৈ যাব আইডেন্টিটি ৰ ৰিডিউস একিলিয়ান ফৰ্মত নিলে এই ম্যাট্ৰিক্সটো কিহত কনভার্ট হৈ যায় আইডেন্টিটি ম্যাট্ৰিক্স অফ দ্যাট পার্টিকুলার অর্ডার ইয়াত n আছে এটা in বুলি লিখিছো iনত কনভার্ট হৈ যাব তো iনত কনভার্ট হৈ যোৱাৰ লগে লগে সোয়া iনত কনভার্ট হৈ যোৱাৰ লগে কি হয় 1 0 0 0 এনেকে আহে 0 1 0 0 0 0 1 0 0 0 0 1 এনেকে আহে তো মই এটা সিম্পল স্ট্রাকচার দেখাই দিছো iনৰ তো i কাৰণে সো তেতিয়া হলে কি হৈ যায় এই ডায়াগোনালি এলিমেন্ট বিলাক কি হৈ থাকে 1 1 1 আহে তেতিয়া আমি এই c1 c2 c3 এইকেইটা কাৰণে ইউনিক ভ্যালু পাই যাম ঠিক আছে তো in আহি যায় ৰ ৰিডিউস একিলিয়ান ফৰ্মত কনভার্ট কৰাৰ লগে লগে in আহি যায় আৰু লগতে লাইক আমি তেতিয়া কি পাম এই কনভার্ট কৰাৰ পিছত এটো ৰ ৰিডিউস একিলিয়ান ফৰ্মত কনভার্ট কৰাৰ পিছত এইফালে আমি কিমান পাই যাম এই b1 b2 bn বিলাক আমি কেনেকৈ পাই যাম b1 c b2 c bn c এনেকৈ পাই যাম দ্যাট মিন্স আমি কি পাম গৈ যে c1 c2 cn কিটা কিহত কনভার্ট হৈ যাব inত কনভার্ট হৈ যাব দ্যাট মিন্স আইডেন্টিটি ম্যাট্ৰিক্স অফ দ্যাট পার্টিকুলার অর্ডাৰত কনভার্ট হৈ যাব তাৰপিছত এই b1 b2 bn কিটা কিহত কনভার্ট হৈ যাব b1c b2c bnc কনভার্ট হৈ যাব দ্যাট মিন্স কি আমি b1 ৰ কাৰণে কোঅৰ্ডিনেট পাম b2 ৰ কাৰণে কোঅৰ্ডিনেট পাম bn ৰ কাৰণে bn ভেক্টৰ কিটাৰ কাৰণে কোঅৰ্ডিনেট পাম উইথ ৰেসপেক্ট টু দা বেসিস c সো অটোমেটিক্যালি পাই যাম তো এক্সট্ৰাকে আমি ক্যালকুলেট কৰিব নালাগে আৰু সো আমি ডাইৰেক্টলি আমি ইয়াৰ পৰা আমি কি পাই যাম যে এই b1 b2 bn ভেক্টৰ কিটাৰ কাৰণে আমি কি পাই যাম কোঅৰ্ডিনেট কিটা পাই যাম আৰু তাৰ পিছত এইকিটা পাই যোৱাৰ লগে লগে উই আৰ ডান b1c b2c bnc পাই যোৱাৰ লগে লগে আমি কি পাই যাম p from b to c that means the change of coordinate matrix p from b to c পাই যাম সো কিহৰ কাৰণে পাই যাম কাৰণ ইয়াত এই ম্যাট্ৰিক্সটো কনস্ট্ৰাক্ট কৰিবৰ কাৰণে আমাক লাগে কি b1c b2c bnc that means b basis to যিবিলাক এলিমেন্ট আছে সেই এলিমেন্ট বিলাকৰ কাৰণে c যেটো বেসিস আছে c বেসিস সাপেক্ষে b1 b2 bn ৰ কাৰণে আমাক কোঅৰ্ডিনেট লাগে সো আমি কোঅৰ্ডিনেট বিলাক অটোমেটিক্যালি অগমেন্টেড ম্যাট্ৰিক্স টো যেতিয়া আমি ৰ ৰিডিউস একিলিয়ান ফৰ্মত কনভার্ট কৰো সি অটোমেটিক্যালি এইবিলাক b1 b2 bn সাফিক্স c আমি পাই যাম গটিকে সেই সাফিক্স এইকিটা নি পেলাই ইয়াত যেতিয়া পুট কৰি দিম তেতিয়া আমি কি পাই যাম দ্যাট মিন্স p from b to c আমি অটোমেটিক্যালি পাই যাম সো এটা প্ৰবলেম লম এটো হল এলগৰিথমটো আমি ফাইন্ড আউট কৰা সো এলগৰিথমটো এতিয়া আমি কি কৰিম আমি এই এলগৰিথমটোৰ লগত ৰিলেটেড এটা প্ৰবলেম লম আৰু প্ৰবলেমটোৰ জৰিয়তে আমি এই কথাখিনি বুজিবলৈ যত্ন কৰিম ঠিক আছে
এটা প্ৰবলেম লওঁ example let b এটা basis দিয়া আছে 1 1 minus 1 3 এটো এটা basis দিয়া আছে and মাক c এটা basis দিয়া আছে এনেকে দিয়া আছে চোৱা এলিমেন্ট বিলাক কি দিয়া আছে 1 minus 4 comma minus 2 7 দিয়া আছে minus 2 minus 2 7 দিয়া আছে right minus 2 7 দিয়া আছে b2 basis of কি দিয়া আছে r square দিয়া আছে ঠিক আছে question দিছে কি find the change of coordinate matrix change of coordinate matrix change of coordinate matrix find a change of coordinate matrix p from b to c so এতিয়া কি ফাইন্ড আউট কৰিব লৈছে p from b to c so আমাক দুটা বেসিস দিয়া আছে b c এতিয়া আমি কি কৰিব লাগে ফাইন্ড আ চেঞ্জ অফ কোঅৰ্ডিনেট ম্যাট্ৰিক্স ফাইন্ড আউট কৰিব লাগে b to c so আমি যেটো এলগৰিথম অলৰেডি পঢ়িলো সেই এলগৰিথমটো ইউজ কৰি পেলাই আমি ডাইৰেক্টলি এই প্ৰবলেমটো সলভ কৰিম ঠিক আছে so look at the solution given bases are বুলি লিখিছো তো b কি দিয়া আছে আমাক b কি দিয়া আছে 1 1 minus 1 3 c দিয়া আছে আমাক কিমান দিয়া আছে 1 minus 4 comma minus 2 7 so এটো ধৰা b1 bar এটো ধৰা b2 bar এটো ধৰা c1 bar আৰু হল c2 bar এতিয়া সো আমি কি ফাইন্ড আউট কৰিব লাগে we need to find p change of coordinate matrix p from b to c আৰু ইয়াত এলিমেন্ট বিলাক কি থাকে b1 bar with respect to the basis c and b2 bar with respect to the basis c আৰু b1 b2 with respect to the coordinate that means what ইয়াত কি থাকে কেবিলাক কলম থাকে যিবিলাক কি হয় কোঅৰ্ডিনেট হয় কোন কিটা ভেক্টৰ b1 ভেক্টৰ coordinate with respect to the basis c b2 vector coordinate with respect to the basis c এতিয়া সো এই b1 b2 with respect to the basis c that means we need to find the coordinates of b1 and b2 with respect to the basis c আৰু তাক হেইটোক আমি কেনেদৰে ফাইন্ড আউট কৰো আমি অগমেন্টেড ম্যাট্ৰিক্সটো লিখিম এতিয়া অগমেন্টেড ম্যাট্ৰিক্সটো that means এই কোঅৰ্ডিনেটস বিলাক ফাইন্ড আউট কৰা means কি এই x = c1 b1 c2 b2 এই নন হোমোজেনিয়াস সোয়া এই নন হোমোজেনিয়াস ইকুৱেশ্যনটোৰ কাৰণে সো x যদি এনি ভেক্টৰ লোৱা from r2 ইয়াত r2 কথা কোৱা আছে ন তো তেতিয়া হলে কি হ'ব এই x ভেক্টৰটোৰ কাৰণে আমি কি কৰিব লাগিব x ভেক্টৰটো সো x ভেক্টৰটো সো কেনেকৈ লিখিব পাৰিব লাগিব that means আমি b1 b2 কিটা আমি যদি ফাইন্ড আউট কৰিবলৈ হয় কোঅৰ্ডিনেট কিটা ফাইন্ড আউট কৰিবলৈ হয় তেনে হলে এই with respect to the basis c তেতিয়া হলে আমি কেনেকৈ লিখিব লাগিব x = any vector x from the vector space r square can be written as linear combination of b1 b2 with the help of the scalar c1 and c2 সো আমি তাৰ কাৰণে কি কৰিছিলো অলপ আগতে এই এটো সলিউশন ইয়াক আমি কি কৰিব লাগিব ই আমি b1 b2 কিটা আমি ফাইন্ড আউট কৰিবৰ কাৰণে আমি কি কৰিব লাগিব এই সিস্টেমটোৰ কাৰণে আমি কি কৰিব লাগিব সলিউশন এক্সিস্ট কৰে নে নকৰে চাব লাগিব that means সলিউশন এক্সিস্ট কৰে নে নকৰে that means ইউনিক সলিউশন পাও নে নাপাও আমি সাম কেনেকৈ ইয়াক অগমেন্টেড ম্যাট্ৰিক্সটো আমি কনভাৰ্ট কৰিম এটা সো অগমেন্টেড ম্যাট্ৰিক্সটো কনভাৰ্ট অগমেন্টেড ম্যাট্ৰিক্সটো কালো কনভাৰ্ট কৰিম ৰ ৰিডিউস একিলিয়ান ফৰ্মুলা কনভাৰ্ট কৰিম আৰু একিলিয়ান ফৰ্মুলা ৰ ৰিডিউস একিলিয়ান ফৰ্মুলা কনভাৰ্ট কৰাৰ লগে লগে কি হ'ব যেতিয়া ৰাইট হ্যান্ড সাইডৰ পাৰ্টিশন ম্যাট্ৰিক্সটো ৰাইট হ্যান্ড সাইডত যিখিনি আমি ফাইনাল এলিমেন্ট পামগৈ সেই এলিমেন্ট কিটা কি হ'ব b1 with respect to the basis c b2 with respect to the basis c হ'বগৈ ঠিক আছে জাস্ট হেকিটা লিখি পেলাই একেজে কলম লিখি আমি কি পাম চেঞ্জ অফ বেসিস কোঅৰ্ডিনেটস ফ্ৰম the basis b to c পাম ঠিক আছে সো এতিয়া চোৱা
So the augmented matrix to ki hobo augmented matrix. So ami b1 b2 kita calculate koribole coordinate kita calculate koribole hole augmented matrix to swa augmented matrix to ki hobo augmented matrix is c b eneke likhisilu. So according to the algorithm yes c kiman dia ase amak c dia ase 1 -4 then ki dia ase -2 7 and amak ki dia ase partition with b kiman dia ase 1 1 1 1 then amak ki dia ase -1 3. So ami kihot convert koribo lebo ami row reduce echelon form nibole first ami echelon form dim ei 1 ase first non zero leading into here tole 0 banabo lego to ki korim 1 -2 1 -1 so ami ki korim r2 plus 4r1 kori dim to kiman ahibo yat 0 ahibo aru ei position tut kiman thakibo 4 ti multiply korilu no 4 2 8 to yat kiman thakibo plus 7 -1 hobo yat এই পজিশনটোত -1 থাকিব ইয়াত কিমান হ'ব 4 plus r2 plus 4r1 ন ইয়াত কিমান হ'ব 5 হ'ব 4 1 1 আছিল ৰাইট ঠিক আছে এটো 4 হ'ব 4 plus 1 5 হ'ব সো নেক্সট কিমান হ'ব -4 plus 3 তো কিমান হ'ব -1 হ'ব ঠিক আছে সো নেক্সট কি কৰিম আমি সোৱা First non-zero leading entry palu. So second non-zero row to second non-zero leading entry pabo lagibo. If a position to pabo lagibo a leading entry right hand side. So yat pabole hole ki koribo lagibo. Yat -1 ase. So itu +1 banabo lagibo. So -1 ere ami r2 to multiply kori dim. So 0 1 -5 epine kiman hobo +1. So ketu kenake palu -1 into r2 kori palu. ঠিক আছে এতিয়া সোয়া according to row reduce echelon form ami ki leading entry gitar এই লিডিং এন্ট্রি গিটা তলে ওপরে কি জিরো পাবলি ইয়ার তলে তলে জিরো আছে বাট ইয়ার উপরে সোয়া এ তলত তো জিরো পৰা কথাই নাই কারণ ইয়ার তলত নন জিরো নাই তো ইয়ার এই 1 টুৰ ওপৰত কি পাবলে জিরো পায় ইয়াৰ কিন্তু -2 আছে সো তাৰ কাৰণে এটা নেক্সট ৰো ট্ৰান্সফৰমেশন লগাম সো 1 সো কি কৰিম r1 plus 2 r2 কৰিম দ্যাট মিন্স আমি কি কৰিম r1 plus 2 r2 কৰিম তো কিমান হ'ব 1 এটো 0 হৈ যাব দেন 2 into 5 kiman hobo 2 into -5 kiman hobo 10 hobo -10 hobo -10 -10 plus -10 1 so -9 hobo ei position to then -1 into 2 -1 plus 2 that means ekhini 1 ahibo to 0 1 -5 1 hoy gol right so etu ami palu etia soa a2 ion convert হৈ গল এটো সোয়া a2 matrix to কিহত convert হৈ গল a c2 কিহত convert হৈ গল i2 ত convert হৈ গল আৰু a b2 কিহত convert হৈ গল সোয়া b2 -9 সোয়া b1 b2 কিহত convert b2 a initial b2 জি আছিল এটো convert হৈ গল কি -9 -5 1 আৰু ইয়াত যি কিটা আমি কলম পালো a2 কলমে কি হ'ব b1 ভেক্টৰ টো কোঅৰ্ডিনেট উইথ ৰেসপেক্ট টু কি হয় c আৰু এই কলমটো কি হয় 1 1 যেটো কলম আছে এটো হ'ব b2 এই কলমটো হ'ব b1 b2 ভেক্টৰ টুৰ কোঅৰ্ডিনেটস উইথ ৰেসপেক্ট টু দা বেসিস c সো আমি কনভার্ট হৈ গল সো b1 b2 সো আমি কি পালো কই b1 c আৰু b2 c পাই গলো তো ইয়াৰ পৰা আমি কি লিখিব পাৰিম p from the change of coordinate matrix p from b to c বুলি কোৱা লগলে আমি কি পান পালো এটো ইয়াত আমি b1 bar c লিখিম আৰু b2 bar c লিখিম সো এটো কি পালোগে ফাইনালি আলটিমেটলি -9 -5 1 1 পাই গল ঠিক আছে সো এনেকে আমি কি কৰিম এই অ্যালগৰিথমটো ইউজ কৰি পেলাই আমাক যি কোনো যদি ম্যাট্ৰিক্স দিয়া থাকে যি কোনো এটা সৰি যি কোনো দুটা যদি বেসিস দিয়া থাকে সো এটা বেসিস সাপেক্ষে অন্যটো বেসিস খাব এটা বেসিস সাপেক্ষে অন্য এটা বেসিসৰ লগত ৰিলেট কৰিব ৰিলেটিভ টু তো আমি জিৰো ট্ৰানজিশন ম্যাট্ৰিক্স হয় ট্ৰানজিশন ম্যাট্ৰিক্সটো ফাইনাল কৰিম দ্যাট ইজ চেঞ্জ অফ বেসিস চেঞ্জ অফ কোঅৰ্ডিনেট ম্যাট্ৰিক্স আমি ফাইনাল কৰিম সো এটো হল অ্যালগৰিথমটোৰ লগত ৰিলেট এটা প্ৰবলেম এটা সোয়া এতিয়া যদি তোমাক কোৱা হয় যে p from c to b তোমালোকে ক্যালকুলেট কৰা তেতিয়া হলে তোমালোকে অগমেন্টেড ম্যাট্ৰিক্স তো কি লবা এবাৰ অগমেন্টেড ম্যাট্ৰিক্স তো তোমালোকে আগতে লৈছিলা c to b এবা b to bc এনেকে লৈ পেলাই ইয়াত যিখিনি কনভাৰ্ট হ'ব
আমি p c to b বুলি কোৱাৰ লগে লগে আমি কি পাম ইয়াতে কি পাম c a to যেটো কনভার্ট হৈ যাবগৈ অগমেন্টেড ম্যাট্ৰিক্স ৰ ৰ ৰেডিউস ইকুইভ্যালেন্ট ফৰ্মত কনভার্ট কৰাৰ পিছত এই c to যেহত কনভার্ট হ'বগৈ দ্যাট মিন্স c1 ইয়াত কি পাম আমি এলিমেন্ট c1 with respect to basis c2 এনেকে পাম লাইক এনেকে ঠিক আছে দ্যাট মিন্স a c2 যেহলে কনভার্ট হ'বগৈ এর b2 to in লক i2 লৈ কনভার্ট হ'বগৈ এ যদি a ম্যাট্ৰিক্স পার্টিকুলার যদি বেসিস কিটা কথা কোৱা b2 i2 লৈ কনভার্ট হৈ যাব আৰু c2 যেহলে কনভার্ট হ'বগৈ যে দুটা কলমলৈ কনভার্ট হ'ব এই কলম কিটা কি হ'ব p from c to b চেঞ্জ অফ কোঅৰ্ডিনেট ম্যাট্ৰিক্স আৰু তাত এলিমেন্ট বিলাক কি থাকিব c1 যেটো ভেক্টৰ হয় ভেক্টৰটো কোঅৰ্ডিনেট উইথ ৰেসপেক্ট টু দা বেসিস b আৰু c2 ভেক্টৰ টুৰ কাৰণে যিকিটা কোঅৰ্ডিনেট হয় উইথ ৰেসপেক্ট টু দা বেসিস b এইখিনি ইয়াতে থাকিব ঠিক আছে সো এতিয়া আমি কি কৰিম এটা নেক্সট প্ৰবলেম লম হে নেক্সট প্ৰবলেমটোত আমি এতিয়া সোয়া এতিয়ালৈকে আমি সিম্পল বেসিস লৈ পেলাই আমি পঢ়িলো এতিয়া কথাটো হল নেক্সট প্ৰশ্নটো যি হয় হেতু প্ৰশ্ন ইম্পৰ্টেন্ট হয় এই প্ৰশ্নটো তোমালোকে ধুনিয়াকে পঢ়িবা আৰু প্ৰশ্নটো ভালকে বুজিবলৈ যত্ন কৰিবা সেই তেনেকুৱা ৰিলেটেড প্ৰবলেমছ বিলাক বেসিক হয় এটোটা সিম্পল বেসিস দুটা বেসিসৰ কাৰণে এতিয়া সোয়া বেসিস যদি ইন কেস অফ পলিনোমিয়েল হয় অকমান ট্ৰিকি হৈ যায় বস্তুটো তো অকমান ট্ৰিকি মিন্স অলপ সিম্পলও হয় কৰিবৰ কাৰণে but সেই বিলাক প্ৰবলেম বেছি পৰীক্ষাত অহা দেখা যায় সো তাৰ কাৰণে পলিনোমিয়েলৰ ক্ষেত্ৰত এটা মই প্ৰবলেম কৰাইনো প্ৰবলেম কেনেকে চেঞ্জ অফ কোঅৰ্ডিনেট ম্যাট্ৰিক্স আমি ফাইন্ড আউট কৰো পলিনোমিয়েলৰ ক্ষেত্ৰত তো এই ভিডিওটোত এই কথাখিনি আমি শিকিম তাৰ পিছত আজি এই ভিডিওটো সমাপ্ত কৰিম ঠিক আছে তো এটা কোৱেশ্চন লোৱা ইন p2 সোয়া মই pn বুলি কোৱা লগে লগে pn ৰ কাৰণে বেসিস আমি জানো কি ডাইমেনশন অফ pn ইকুৱেল টু কি হয় n+1 গতিকে ইয়াৰ বেসিসত dimension of pn means কি বেসিসত pn পলিনোমিয়েল বোৰৰ বেসিসত যিবিলাক pn ৰ কাৰণে যদি এটা বেসিস ল তাত যিমান সংখ্যক এলিমেন্ট থাকিব হেতুৱে ডাইমেনশন হয় এটা ডাইমেনশন অফ pn বুলি কোৱা লগে n+1 গতিকে p2 বুলি কোৱা লগে তাৰ বেসিসত কি কেটা এলিমেন্ট থাকিব তিনটা এলিমেন্ট থাকিব according to this formula dimension of p2 কিমান হ'ব তিনটা এলিমেন্ট আৰু p2 বুলি কোৱা লগে বেসিস যদি বেসিস লোৱা বেসিস এটা কি হ'ব 1 t square কাৰণ পলিনোমিয়েল pn পলিনোমিয়েল বুলি ক'লে কেনেকৈ লিখা তোমালোকে জানাই a not plus a1t a2t square জেনেৰেল যদি n টিকে পলিনোমিয়েল এটা কোৱা an t to the power n এনেকৈ লিখা হয় নহয় সো এই বিলাক চোৱা লিনিয়াৰ কম্বিনেশন অফ উইথ দিস স্কেলার্স লিখা আছে 1 ইয়াতে n ত ইয়াল একো নাই মানে 1 আছে তাৰছত নেক্সট আছে t square dot tn আছে হয় না লিনিয়াৰ কম্বিনেশন অফ দা ভেক্টৰ 1 t square আৰু tn হিচাপে লিখা আছে উইথ দা স্কেলাৰ n on a1 a2 dot an তো তাৰ কাৰণে তোমালোকে বেসিস ফাইন্ড আউট কৰি লৈ থাকিব পাৰিবা যেতিয়া সেকেন্ড ডিগ্ৰী পলিনোমিয়েল এটা কথা কোৱা সো p2 বুলি ক'লে কি লিখিবা a0 plus a1t plus a2t square হয় না নহয় আৰু এটো আমি সেকেন্ড ডিগ্ৰী পলিনোমিয়েলটো কেনেকৈ লিখিছো with the help of the vectors 1 t and t square গতিকে এটো এটা বেসিস হ'ব কাৰ কাৰণে p2 ৰ কাৰণে ঠিক আছে সো যে লিনিয়াৰ কম্বিনেশন আৰু একেটা লিনিয়াৰলি ইন্ডিপেন্ডেন্ট হয় সো তো ইয়াৰ পৰা তোমালোকে অবজাৰ্ভ কৰিবলে গমে পাবা যে no vector of this basis can be expressed as multiple of the other so this is a basis for p2 তো এখিনি কথা অকমান মন কৰিবা আৰু লগতে এতিয়া আমি এই প্ৰবলেমটোৰ জৰিয়তে চেঞ্জ অফ কোঅৰ্ডিনেট ম্যাট্ৰিক্স আমি ওলাবলৈ শিকিম এতিয়া সোৱা প্ৰবলেমটো লোৱা in p2 find the change of coordinate p2 find the change of coordinate matrix এটো সহজো হয় বাট এনেকুৱা টাইপৰ প্ৰবলেম বিলাকে বেছি দি কোঅৰ্ডিনেট ম্যাট্ৰিক্স from the basis কি দিয়া আছে b equal to দিয়া আছে কিমান 1 minus 2t plus t square comma 3 minus 5t plus 4t square comma 2t plus 3t square
দিয়া আছে to the standard basis c দিয়া আছে 1 t to t square that means আমি কি ফাইন্ড আউট কৰিব লাগে from change of coordinate matrix from b to c আমি এটো ফাইন্ড আউট কৰিব লাগে ঠিক আছে সো এটো কৰিম এতিয়া চোৱা এতিয়া মন কৰিবা সলিউশন আমি চেঞ্জ অফ কোঅৰ্ডিনেট ম্যাট্ৰিক্স ফ্ৰম b to c কেনেকৈ লিখো অলৰেডি মই তোমালোকক দেখাইছো সো b1 bar c b2 bar suffix c b3 bar suffix c এনেকৈ লিখিও অলৰেডি মই দেখাইছো এতিয়া সো ইয়াত b1 b2 b3 কিটা কি হয় সো b1 b2 b3 সো b1 b2 b1 b1 suffix c b2 suffix c b3 suffix কি এইকিটা আমি ফাইন্ড আউট কৰি লব লাগিব দ্যাট মিন্স b1 ৰ কোঅৰ্ডিনেট কিটা উইথ ৰেসপেক্ট টু দা বেসিস c আৰু b3 b2 ৰ কোঅৰ্ডিনেট কিটা উইথ ৰেসপেক্ট টু বেসিস c b3 কোঅৰ্ডিনেট কিটা উইথ ৰেসপেক্ট টু বেসিস c এটা আমি কিটা ফাইন্ড আউট কৰিব লাগিব এটা সো b1 b2 b3 কি দিয়া আছে ইয়াত b1 দিয়া আছে আমাক b1 ভেক্টৰটো কি দিয়া আছে ইয়াতে 1 - 2t plus t square so ইয়াত আগৰ নিচিনাকৈ অগমেন্টেড ম্যাট্ৰিক্স উলিয়াব না লাগে আৰু ইয়াত ডাইৰেক্টলি সিম্পল ওয়েট ট্ৰিকত আমি উলিয়াই লব পাৰিম so 1 - 2t 2t plus t square ইয়াক আমি কি কৰিব লাগিব চোৱা ইয়াক এতিয়া আৰু চোৱা c কি দিয়া আছে c 1 t square দিয়া আছে গতিকে এই b1 ৰ কাৰণে যদি কোঅৰ্ডিনেট উলিয়াব লাগে সো b1 ৰ কাৰণে আমি যদি কোঅৰ্ডিনেট উলিয়াব লাগে উইথ ৰেসপেক্ট টু দা বেসিস c এই বেসিস c কাৰণে সো জাস্ট ইজিয়েষ্ট ট্ৰিক টু হোল সোয়া আমি b1 ৰ কাৰণে আমি যদি আমি কি লাগে কোঅৰ্ডিনেট উলিয়াব লাগে সো b1 ৰ কাৰণে আমি যদি কোঅৰ্ডিনেট উলিয়াব লাগে b1 ভেক্টৰটো কোঅৰ্ডিনেট উলিয়াব লাগে দ্যাট মিন্স কি কোঅৰ্ডিনেটটো যদি সাপোজ c1 c2 c3 বুলি ধৰি লৈছো তেতিয়া হলে আমি কি কৰিব লাগিব আমি কি কৰিব লাগিব যে b1 can be expressed as linear combination of আমি 1 t square হিচাপে আমি দেখাব পাৰিব লাগিব তো আমি 1 t square যদি হিচাপে যদি লিনিয়াৰ কম্বিনেশন হিচাপে যদি দেখাব পাৰো দেন উই আর ডান ঠিক আছে এতিয়া সো আমি কেনেকৈ কৰিম ইয়াতে মন কৰিবা এটা কাম কৰো ইয়াত কেনেকৈ কৰিম এটা সো 1 t square এটা কি হ'ব 1 - 2 1 এটা তোমালোকে এটো মন কৰাছো যে 1 - 2t plus t square এটোক আমি কেনেদৰে লিখিব পাৰো 1t square 1 by 1 - 2 1 হিচাপে লিখিব পাৰো এজ এ প্ৰডাক্ট লিখিব পাৰো দ্যাট মিন্স 1 - 2t square আমি এনেকৈ প্ৰডাক্ট হিচাপে লিখিব পাৰো মিন্স কি তোমালোকে মন কৰাছো 1 আমি আকৌ কি পালো চোৱা 1 2 - 2 into t কিমান হ'ব -2t plus t square আকৌ এইটোৱে পালোগে নে দেখা পাইছা 1 - 2t plus t square পালোগে গতিকে এনেকৈ যেহেতু লিখিব পাৰিলো দ্যাট মিন্স হোৱাট আমি লিনিয়াৰ কম্বিনেশন হিচাপে লিখিব পাৰিলো হয় না নহয় এই 1t square টো লিনিয়াৰ কম্বিনেশন হিচাপে লিখিব পাৰিলো কেনেকৈ উইথ দা হেল্প অফ কি 1 - 2 1 অৰ্থাৎ কি পালো ইয়াৰ পৰা অকমান যদি আমি ব্ৰেইনটো ইউজ কৰো তেনেহলে আমি ইয়াৰ পৰা কি ধৰিব পাৰিম যে 1t স্কয়াৰক আমি কেনেকৈ লিখিলো এজ এ লিনিয়াৰ কম্বিনেশন অফ কোনকিটা স্কেলাৰ দি লিখিলো 1 - 2 1 দি লিখিলো হয় না নহয় গতিকে এই স্কেলাৰ কিটা যেহেতু লিনিয়াৰ কম্বিনেশন কেটামান পাৰ্টিকুলাৰ c ইউনিক c পাই গলো 1 - 2 1 ইউনিক c কিটা পাই গলো যাৰ জৰিয়তে এজ এ লিনিয়াৰ কম্বিনেশন অফ দিস ভেক্টৰস আমি লিখিব পাৰো 1t স্কয়াৰ হিচাপে লিখিব পাৰো সো কোন আৰু এইকিটা কাৰ ভেক্টৰ হয় c বেসিস 2 ভেক্টৰ হয় গতিকে এই b1 ভেক্টৰটোৰ কাৰণে কোঅৰ্ডিনেট কি হ'ব 1 - 2 c হয় দ্যাট মিন্স what এটো মিনিংয়ে আছিল কেনেকুৱা যে b1 b1 ৰ যদি আমি কোঅৰ্ডিনেট ফাইন্ড আউট কৰিব লাগে b ভেক্টৰটো কোঅৰ্ডিনেট ফাইন্ড আউট কৰিব লাগে দ্যাট মিন্স what আমি b1 অফ তো b1 সো ইয়াৰ মিনিংটো কি আছিল b1
bar suffix c ইয়াৰ মিনিংটো কি হৈছিল যে b1 ভেক্টৰটো coordinate hoy eto ki mean kore b1 vector to coordinate with respect to the basis c that means what b1 can be expressed as linear combination of some that means what linear combination of some c1 linear combination of this basis vector 1 t square that means c1 into 1 c2 into t plus c3 into t square hisabe likhibo paribo laibo etia soa that means what ami he particular c1 c2 c3 kitai find out koribo lage no he unique c kitai so here pura so b1 on ama ki di ase 1 minus 2t into t square etia so that means what ami yak keneke likhibo paru 1t into t square 1 minus 2t minus 2 1 so ekita product koi gile ako ki pambo 1 minus 2t plus t square pambo ঠিক আছে গটে ইয়াতে তোমালকে মন কৰা এই 1t t square to আমি as a linear combination লিখিব পাৰিলো with the help of কোনকেইটা স্কেলাৰ 1 minus 2 1 গটিকে এই b1 টুৰ কোঅৰ্ডিনেট কিটা কি পালো 1 minus 2 1 with respect to the basis কি c ঠিক আছে তো ধৰিব পাৰিছা তো b1 ৰ কাৰণে আমি এই b1 ভেক্টৰটো আমি কি দেখুৱালো as a linear combination of the vectors from the basis c that is 1 t square with the help of the scalar 1 minus 2 1 therefore ইয়াৰ পৰা কি ক'বা b1 coordinate to কিমান হ'ব b1 ভেক্টৰটোৰ কাৰণে coordinate with respect to the basis c কি হ'ব 1 minus 2 1 so likewise এতিয়া চোৱা b2 টো আমাক কি দিয়া আছে আমাক b2 টো কি দিয়া আছে ইয়াতে we have given b2 as 3 minus 5t plus 4t square so in the similar way if you observe 1t square ইয়াত আমি কি লিখিম 3 minus 5 4 আকৌ এইকিটা প্ৰডাক্ট কৰিলে এইটোৱে পাব that means আমি কি কৰিলো যে এই ভেক্টৰ কিটা 1t square that means কাৰ ভেক্টৰ কিটা এই c basis to ভেক্টৰ কিটা as a linear combination দেখালো এই b2 ভেক্টৰটো b2 ভেক্টৰটো কি বিল দেখালো b2 ভেক্টৰটো as a linear combination of the vectors 1t square from the basis c with the help of the unique scalar 3 minus 5 4 therefore b2 কাৰণে coordinate কি হ'ব the coordinate of b2 with respect to the basis c কি পালো 3 minus 5 4 পালো ঠিক আছে এটা likewise last এটা থাকি গল b3 আমি b3 bar কি পাইছো b3 bar কি পাইছো আমি twice t plus 3t square এটা সো ইয়াকো সো 1t square লিখিলো ইয়াতে 1 থাকা টার্ম নাই গটিকে খিনি ইয়াত 0 লিখিলো ইয়াত 2 লিখিলো এটো 3 লিখিলো so therefore in the similar way those in the similar concept আমি similarly আমি কি লিখিব পাৰো b3 bar ইয়াৰ কাৰণে কোঅৰ্ডিনেট কি হ'ব 0 2 3 গটিকে আমি যেহেতু b1 bar suffix c that means b1 or coordinate kita palu b2 vector coordinate kita palu b3 vector coordinate kita palu ekita so gute kita vector coordinate palu b1 b2 b3 vector kita coordinate palu with respect to the basis c therefore transition matrix p from b to c that means the change of coordinate matrix from b to c ami ki pam b1 suffix c b2 suffix c b3 suffix c etu pam ঠিক আছে that means what আমি কি পালো কোনটো ম্যাট্ৰিক্স পালো মন কৰা ইয়াত কি কি থাকিব ফার্স্ট b1 ত থাকিব 1 minus 2 1 তাৰপিছত b2 ত থাকিব 3 minus 5 4 then 0 2 3 then 0 2 3 হবো so I hope clear hoise so ami ki palu transition matrix to pai golu from p from b to c ঠিক আছে so this is all about the concept related to change of coordinate matrix aru basis ki aru coordinate ki hoy tumalok aji he সম্পৰ্কে কলো so next video tut aru kisuman hor problem lom aru
অকল কোঅৰ্ডিনেটৰ লগত ৰিলেটেড নহয় তোমালোকৰ ডাইমেনশন অফ নাল স্পেচ ডাইমেনশন অফ কলম স্পেচ বা ডাইমেনশন অফ ভেক্টৰ স্পেচ সাবস্পেচৰ কেনেকৈ ক্যালকুলেট কৰোঁ সেইবোৰ প্ৰবলেমবিলাক লৈ ধুনীয়াকৈ এক্সপ্লেইন কৰি দিম যাতে তোমালোকৰ এক্সামত অহা প্ৰবলেমবোৰ কৰাত কোনো ধৰণৰ অসুবিধা নহয় সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল সো দ্যাটছ অল এবাউট ফৰ টুডে সো নেক্সট ভিডিঅ'টোত আকৌ লগ পাম সো তোমালোকে যিমান পৰা ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবা আৰু লগতে বন্ধুবোৰক সাবস্ক্ৰাইব কৰিব দিবা সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল